নমস্কাৰ বন্ধুসকল ৰিয়েল ফেক্স এছমত পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল গ্ৰেড ফ'ৰৰ এটা যিসকল অষ্টম শ্ৰেণীত লিখিত পৰীক্ষাত উত্তীৰ্ণ হৈছে তেওঁলোকৰ মনত এটা ডাঙৰ প্ৰশ্ন আছে সেইটো হ'ল এইট পাছ চাৰ্টিফিকেট বা মাৰ্কশ্বীট কেনেকুৱা এক্সেপ্ট কৰিব ইতিমধ্যে বহুসংখ্যক প্ৰাৰ্থীৰ এইট পাছ চাৰ্টিফিকেট নাই যদিও যিসকলৰ আছে তেওঁলোকে এই প্ৰশ্নটো কৰি আছে যে এইট পাছ মাৰ্কশ্বিট বা চাৰ্টিফিকেট কেনেকুৱা ধৰণৰ হ'লে একচেপ্ট কৰিব বা কেৱল মাৰ্কশ্বীট থাকিলেই হ'বনে চাৰ্টিফিকেট তেওঁলোকৰ নাই বা এইট পাছ মাৰ্কশ্বীট চাৰ্টিফিকেটবোৰত ডিষ্ট্ৰিক্ট অথৰিটিৰ চহী বা ছাইন বা ছিগনেচাৰ আৰু চিল লাগিব নেকি ম'হৰ লাগিব নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন কৰি আছে গতিকে আজি মই আপোনালোকৰ এইকেইটা প্ৰশ্নলৈ আজিৰ ভিডিঅ'টো লৈ আনিছোঁ প্ৰথমতে এইট পাছ মাৰ্কশ্বিট চাৰ্টিফিকেট কেনেকুৱা এক্সেপ্ট কৰিব সাধাৰণতে আমাৰ যিবোৰ বিদ্যালয় আছে তাত সাধাৰণতে মাৰ্কশ্বিটহে দিয়ে আৰু চাৰ্টিফিকেট দিয়া নহয় ছিক্স টু নাইনলৈকে আমি মাৰ্কশ্বিটেই পাওঁ প্ৰতিটো শ্ৰেণীত আৰু চাৰ্টিফিকেট দিয়া নহয় গতিকে আপোনালোকৰ কেনেকুৱা মাৰ্কশ্বীট বুলি ক'লে বিদ্যালয়সমূহে যিসমূহ আপোনালোকক মাৰ্কশ্বিট প্ৰদান কৰে সেই মাৰ্কশ্বিটবিলাকে আপোনালোকৰ একচেপ্ট কৰা হ'ব কোনো ইয়াত ৰিজেক্ট নকৰে আৰু কেনেকুৱা ধৰণৰ মাৰ্কশ্বীট মানে মই আপোনালোকক দুখনমান মাৰ্কশ্বিট এতিয়া দেখাম আপোনালোকে স্ক্ৰীণত দেখিব ইয়াত দেখিছে আপোনালোকে এই মাৰ্কশ্বীটকেইখন আমাৰ চেনেলৰ দুজন ভিউৰেৰে হয় মই তেওঁলোকৰ মাৰ্কশ্বীটকেইখনকৈ লৈ আনিছোঁ আপোনালোকৰ মাজলৈ ইয়াত আপোনালোকে দেখিছে বিদ্যালয়ৰ পৰা এই মাৰ্কশ্বিট দিয়া হৈছে আৰু ইয়াত হেডমাষ্টাৰৰ চিগনেচাৰ আছে আৰু ইয়াত লিখা আছে এডমিটেড ইন ক্লাছ নাইন ৰোল নং ওৱান এনেধৰণে চহী আছে হেডমাষ্টাৰ গতিকে আপোনালোকৰ প্ৰম'টেড বুলি থাকিব প্ৰম'টেড টু ক্লাছ নাইন বা এডমিটেড বুলি থাকিব তাত কোনো ধৰণৰ প্ৰব্লেম নাথাকে আৰু আপোনালোকে ইয়াতো দেখিছে প্ৰম'টেড টু নাইন ইয়াত লিখা আছে এইখন মাৰ্কশ্বিটত গতিকে সেই মাৰ্কশ্বিটখনতে এনেধৰণে যিহেতু লিখা আছে ইয়াৰ অৰ্থ এইটোৱে যে আপুনি ক্লাছ এইট পাছ কৰিছে আৰু নাইনলৈ প্ৰম'টেড হৈছে গতিকে আপুনি যে ক্লাছ এইট পাছ কৰিছে এই মাৰ্কশ্বিটখনেই এইটো কথা নিৰ্ধাৰণ কৰিব সূচাব গতিকে যিহেতু মই দুজন আমাৰ চেনেলৰে ভিউৱাৰৰ মাৰ্কশ্বীট ইয়ালৈ লৈ আনিছোঁ গতিকে গোপনীয়তাৰ খাতিৰত তেওঁলোকৰ নামসমূহ ব্লাৰ কৰি দিছোঁ গতিকে এনেকুৱা আপোনালোকৰ যাৰ যাৰ মাৰ্কশ্বিট আছে আৰু মাৰ্কশ্বিটসমূহত এনেধৰণে প্ৰম'টেড বা এডমিটেড এনেধৰণে লিখা আছে ক্লাছ নাইন সেইখিনি আপোনালোকে কোনো টেনচন ল'ব নালাগে আৰু আপোনালোকৰ যাৰ যাৰ এনেকুৱাহে কেৱল মাৰ্কশ্বিটখন হাতত আছে তেওঁলোকৰ চাৰ্টিফিকেট নহ'লেও হ'ব কিয়নো মাৰ্কশ্বিটখনতে আপোনালোকৰ লিখা আছে আৰু সাধাৰণতে আমাৰ চাৰ্টিফিকেট দিয়া নহয় ক্লাছ এইটত যদিহে তেওঁক ক্লাছ এইট সমাপ্ত কৰে আৰু তেওঁ ষ্টাডি নকৰে আৰু নাইন টেন ইলেভেন টুৱেলভ তেতিয়া বাৰু বেলেগ কথা তেতিয়া তেওঁ যদি বিদ্যালয়ত বিচাৰে তেওঁক দিব দিব পাৰে সেইটো কথা কিন্তু আমাৰ যিহেতু আমি সৰহসংখ্যক ওপৰলৈকে পঢ়াই আছে গতিকে প্ৰায় সংখ্যক যিসকল আছে বুলি কৈ আছে এইট পাছৰ মাৰ্কশ্বীট বা চাৰ্টিফিকেট মেক্সিমামৰ মাৰ্কশ্বিটেই আছে আৰু এনেকুৱা ধৰণেই দিয়া হয় গতিকে ইয়াত কোনো ধৰণৰ অবজেকশ্যন নাথাকে খালী আপোনালোকে যাৰ যাৰ ইভালুৱেশ্যন ৰিপ'ৰ্ট বা এনেকুৱা ধৰণৰ আছে পাৰিলে আপোনালোকে হাতত ৰাখিব কিয়নো এইট পাছ কেণ্ডিডেটসকলক যদি কেনেবাকৈ বিচাৰি দিয়ে আপোনালোকৰ যাতে সহায় হয় আৰু বিকল্প উপায় নিশ্চয় ওলাব চৰকাৰে সেই ন'টিছত কি আহে তাৰ তাৰ কাৰণে আমি অপেক্ষা কৰিব লাগিব মানে যাৰ যাৰ এইট পাছ চাৰ্টিফিকেট নাই সেইখিনি কথা ইতিমধ্যে মই বেলেগ ভিডিঅ'ত কৈছোৱেই কিন্তু আজি মই এইকেইটা টপিকহে লৈ আনিছোঁ আৰু এইট পাছ মাৰ্কশ্বিট চাৰ্টিফিকেটবোৰত ডিষ্ট্ৰিক্ট অথৰিটিৰ চহীম হ'ব নেকি বহুতে এইটো প্ৰশ্ন কৰি আছে এইটো আপোনালোকে নালাগে যদি প্ৰধান শিক্ষক মহোদয় বা আপোনালোকৰ বিদ্যালয়ৰ যিগৰাকী হেডমাষ্টাৰ আছে তেওঁৰ যদি চিগনেচাৰ আছে চিল আছে তেনেহ'লে সেইখনকৈ একচেপ্ট কৰিব ইয়াত কোনো ধৰণৰ ডিষ্ট্ৰিক্ট অথৰিটিৰ চহী ম'হৰ নালাগে যিহেতু সকলো ধৰণৰ ৰেকৰ্ড ডিষ্ট্ৰিক্ট অফিচলৈ যায় গতিকে আপুনিতো লিগেলভাৱেই এই কথাখিনি কামখিনি কৰিছে আপোনাৰ বিদ্যালয় গতিকে ইয়াত আৰু পুনৰ আপোনালোকৰ ডিষ্ট্ৰিক্ট লেভেল বা ডিষ্ট্ৰিক্ট অথৰিটিৰ চহী মোহৰ মৰাৰ কোনো কথা নাই খালী আপোনালোকে যিসকলে কৈ আছে কিবা চিগনেচাৰ লাগিব নেকি কাউণ্টাৰ চিগনেচাৰ কিবাকিবি আপোনালোকক মই এটা কথাই ক'লোঁ এনেকুৱা ধৰণৰ যাৰ যাৰ হেডমাষ্টৰ চিল মোহৰ আছে আৰু আপোনালোকে সেই বিদ্যালয়ত সীমান্তনত আপোনাৰ ৰেকৰ্ড অনুসৰি যিহেতু ৰেজিষ্টাৰ বহি আছে প্ৰতিটো শ্ৰেণীৰ সেইমতে আপোনাৰ যদি বেক অফিচ ভেৰিফিকেশ্যনো হয় কেনেবাকৈ আপোনাৰ কিবা কথাত ডাউট হয় আপুনি যদি লিগেল ইনো আপুনি পাছ কৰিবই বা আপুনি ভেৰিফিকেশ্যনত অ'কে হ'বই এনেকুৱা চাৰ্টিফিকেট থাকিলে গতিকে আপোনালোকে এই কথাটোত কোনো ধৰণৰ টেনশ্যন নোহোৱাকৈ থাকিব পাৰে আৰু বাকী এইট পাছ যিসকলৰ মাৰ্কশ্বিট নাই বা চাৰ্টিফিকেট নাই সেইসকলৰ বাবে নিশ্চয় কিবা বিকল্প উপায় চৰকাৰে দিব বা এনেকুৱা কৰিব লাগে বহুসংখ্যক বিদ্যালয়ত চাৰ্টিফিকেট বা মাৰ্কশ্বীট একোৱেই দিয়া নহয় কেৱল ৰিজাল্টখিনি ঘোষণা কৰা হয় গতিকে তেনেকুৱা এখন ন'টিছ দিব লাগে যদি প্ৰকৃততে এইট পাছ চাৰ্টিফিকেট বা মাৰ্কশ্বীট লাগেই চৰকাৰক এইট পাছখিনিৰ কাৰণে সেইটো যদি মেণ্ডটৰি কৰি দিয়ে তেনেহ'লে চৰকাৰে এটা নিৰ্দিষ্ট সময় দিয়ে এখন ন'টিছ দিয়ক যাতে যিসকল বিদ্যালয়ত প্ৰভাইড নকৰে এইট এইটৰ মাৰ্কশ্বীট চাৰ্টিফিকেট বুলি বাৰু কথা নাই অকল মাৰ্কশ্বিটখনতে যিহেতু হ'ব সেই মাৰ্কশ্বিট বা চাৰ্টিফিকেট যিয়ে নকওক লাগে সেইখন যাতে চৰকাৰে প্ৰভাইড কৰিবলৈ এখন ন'টিছ দিয়া যাতে সকলোৱে সেই এইট পাছ চাৰ্টিফিকেট বা মাৰ্কশ্বীট লাভ কৰে আৰু যদি কেনেবাকৈ এইচ এছ এল চি মাৰ্কশ্বিট বা চাৰ্টিফিকেটো হৈ যায় এছ এল আৰ চিৰ যিটো হেল্পলাইন নাম্বাৰ তাত কোৱা অনুসৰি এইট পাছ যিহেতু মেণ্ডেটৰী বুলি কৈ আছে সেইবাবে মই কথাটো আপোনালোকক এশ শতাংশ দাঠি ক'ব পৰা নাই যে এইট পাছ নহ'লেও হ'ব গতিকে আমি সেইটো কাৰণে ৰ'ব লাগিব কি কয় মানে আমাৰ ন'টিছে কি কয় সেইটো কথা আমি সেই সময়ত গম পাম যিহেতু অফিচৰ ফালৰ পৰাই সেই কথা কৈ থকা হৈছে গতিকে মই তাৰ বিপৰীতে ক'ব নোৱাৰোঁ গতিকে নিশ্চয় এটা উপায় ওলাবই ন'টিছত যিহেতু বহুসংখ্যক বহু মানে প্ৰায় ছেভেণ্টি এইট্টি ইমান পাৰ্চেণ্ট হৈ যাব আপুনি মানে মূল যিমানে পাছ কৰিছে তাৰ মেক্সিমাম শতাংশৰে হাততে এইট পাছ চাৰ্টিফিকেট নাই তেওঁলোক ক্লাছ টেন বা টুৱেলভ পাছ চাৰ্টিফিকেট মাৰ্কশ্বীট আছে আৰু বহুসংখ্যকে টেন পাছ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট দিয়ে এপ্লাই কৰিছে গতিকে তেওঁলোকৰ বাবে এটা ব্যৱস্থা কৰিব লাগে চৰকাৰে যদিহে এইট পাছ মেণ্ডেটৰী হয় আৰু যদি নহয় তেতিয়াতো কথাই নাই সকলোৱে মেট্ৰিকৰ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটেই কাম কৰিব পাৰিব এই কথাটো লক্ষণীয় হ'ব যেতিয়া ন'টিছ আহিব গতিকে আমি তেতিয়ালৈ ৰ'ব লাগিব এতিয়াৰ পৰাই ক'ব নোৱাৰোঁ কিন্তু যাৰ যাৰ হাতত এইট পাছ মাৰ্কশ্বিট আছে সেইসকলৰ বাবে মই আজি এই ভিডিঅ'টো লৈ আনিছোঁ গতিকে যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আপোনালোকে বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে ন'টিফিকেশ্যনবোৰ পাই থাকে ঠিক আছে বন্ধুসকল পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে আপোনালোকক এৰিছোঁ ধন্যবাদ জয় অসম